আজি বিশেষ বিষয় লৈ মই আজি আপোনালোকৰ মাজলৈ কিছু কথা অৱগত তথা মোৰ ৰাজনৈতিক সিদ্ধান্তৰ বিষয়ে আপোনালোকক অৱগত কৰাৰ বাবে আজি আপোনালোকক মতা হৈছে। মই ধুবুৰী জিলা পৰিষদৰ উপসভাপতি হিচাপে যোৱা 5টা বছৰ কাৰ্যনিৰ্বাহ কৰিলোঁ আৰু সাংগঠনিকভাৱে ধুবুৰী জিলা যুৱ কংগ্ৰেছৰ সভাপতি হিচাপে 5 বছৰ কাৰ্যনিৰ্বাহ কৰিছিলোঁ। তাৰপিছত ধুবুৰী জিলা কংগ্ৰেছৰ উপ সভাপতি হিচাপে বৰ্তমানো কাৰ্যনিৰ্বাহ কৰি আছোঁ। আজি দুখ আৰু পৰিতাপৰ সৈতে আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ, সুদীৰ্ঘ 20টা বছৰে কংগ্ৰেছ দলৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আজি মই আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলৰ সমূহ পদবীৰ লগতে কংগ্ৰেছৰ প্ৰাথমিক সদস্য পদো আজিৰ পৰা ইস্তফা দিলোঁ, পদত্যাগ কৰিলোঁ। পদত্যাগৰ কাৰণ আপোনালোকে নিশ্চয় জানে, আমাৰ ধুবুৰী লোকসভা যি নিৰ্বাচন চলিত নিৰ্বাচন, এই নিৰ্বাচনত আমাৰ কংগ্ৰেছ দলৰ যিজন প্ৰাৰ্থী দলে মনোনীত কৰি দিছে তেখেতৰ কৰ্মকাণ্ডই ব্যক্তিগতভাৱে তথা যুৱ প্ৰজন্মৰ মাজত হতাশাৰ কাৰণ হৈছে। আমি কোনো আশা দেখা নাই। তেখেতে নিৰ্বাচন খেলিব অহা নাই, ইয়াত এটা সময় নষ্ট কৰিবৰ কাৰণে আৰু কংগ্ৰেছ দলটোক ধ্বংস কৰিবৰ কাৰণে ইয়াত আহি আমাক বৰবাদ কৰিব আহিছে। আৰু তেখেতে এটা নিৰ্দিষ্ট কেইজনমান ব্যক্তিক লৈ ধুবুৰী জিলাখনত নিৰ্বাচনী বৈতৰণী পাৰ কৰিব বিচাৰিছে। কংগ্ৰেছ দলত সৰ্বস্তৰত যিসকল কংগ্ৰেছৰ লগত ৰাজ্যত নিৰ্বাচনী জ্বৰ, পুনৰ শাসনলৈ আহিব নেকি বিজেপি মিত্ৰজোঁট, নে দেশত উত্থান ঘটিব বিৰোধী শক্তিৰ, অসমৰ 14টা লোকসভা সমষ্টিৰ প্ৰতিটো আপডেট ক্ষিপ্ৰতাৰে, 2024 নিৰ্বাচনৰ সৰ্ববৃহৎ কাভাৰেজ, ডাইলাইটৰ প্ৰতিটো ইলেকশ্যন কাভাৰেজ আগবঢ়াব ষ্টাৰ চিমেণ্টে, পাৱাৰ্ড বাই ডেটা মেচিন। এইবাৰ নিৰ্বাচনত সবাতোকৈ গুৰুত্ব দিয়া হ'ব আপোনাৰ মতামতক। লাইভত আপুনি জনাওক আপোনাৰ প্ৰিয় নেতা কোন, আপোনাৰ মতে এইবাৰ কোন দলে মাৰিব সেই হাঁহি, প্ৰতিটো সমষ্টিৰ ভোটাৰৰ মত লাইভ। ষ্টাৰ চিমেণ্ট, টাইম 8, জনাদেশ, পাৱাৰ্ড বাই ডেটা মেচিন।